তো হয় গাইজ ওয়েলকাম ব্যাক টু দ্য আনাদার ভিডিও। সো বন্ধুসকল আজিৰ এই ভিডিওটো বিশেষ গুৰুত্বপূৰ্ণ হয় বন্ধুসকল। যিসমূহ ছাত্ৰ-ছাত্ৰীয়ে BCom BSc 6 সেমিষ্টাৰত পঢ়ি আছে সেইসমূহ ছাত্ৰ-ছাত্ৰীয়ে এই ভিডিওটো অলপো স্কিপ নকৰিব, কিয়নো আপোনালোকৰ বাবে অতি সহজ পদ্ধতি আনিছোঁ, যিটো পদ্ধতিৰ দ্বাৰা আপোনালোকে অতি কম সময়ৰ ভিতৰত অনলাইন এক্সামৰ যি কামসমূহ আছে, অৰ্থাৎ PDF কেনেকৈ বনাব লাগে, ফটো কেনেকৈ মাৰিব লাগে, PDF টো কেনেকৈ ৰিনেম কৰিব লাগে, সো সেই কামসমূহ কেনেকৈ অতি কম সময়ৰ ভিতৰত কৰিব সেইটো বিষয়লৈ এই ভিডিওটো বনাইছোঁ। সো আপোনালোকে নিশ্চয় অৱগত যে আপোনালোকক 2 ঘণ্টা টাইম দিয়া হ'ব অনলাইন এক্সাম দিয়াৰ কাৰণে। সো আপোনালোকে তাৰ বাবে টাইমটো ওয়েষ্ট কৰিব নোৱাৰে। সো এই ভিডিওটো চাৱাৰ পিছত আপোনালোকৰ অলপ হলেও হেল্প হ'ব, যাৰ দ্বাৰা আপোনালোকে অতি কম সময়ৰ ভিতৰত এই বাকি কামখিনি কৰিব পাৰিব। আৰু লগতে এই ভিডিওটোত আলোচনা কৰিম যে আপোনালোকে যেতিয়া কৰিব এনসাৰসমূহ লিখিব, সো এনসাৰসমূহ কেনেকৈ লিখিব লাগিব, কোড কি দিব লাগিব, সো সেইসমূহ দেখাম। সো বন্ধুসকল এই ভিডিওটোত মই সম্পূৰ্ণ কথাখিনি প্ৰেক্টিকেলি বুজাই দিম কেনেকৈ কি কৰিব লাগিব। সো আপোনালোকে প্ৰথমৰ পৰা ভিডিওটো শেষলৈকে চাব। সো প্ৰথম স্টেপটো হ'ল, অৰ্থাৎ প্ৰথম যিটো পইণ্ট সেইটো আপোনালোকৰ এনেকুৱা। সো বন্ধুসকল এয়া চাওক, আপোনালোকৰ মোবাইলত যেতিয়া চাই আছে যে এনেকুৱা ধৰণে আপোনালোকে A4 সাইজ পেপাৰ ল'ব লাগিব, আৰু A4 সাইজ পেপাৰত ওপৰফালে আপোনালোকে চাই আছে যে পেজ নম্বৰ 1 দিয়া আছে, তাৰপিছত ৰোল নম্বৰ দিয়া আছে, তাৰপিছত সাবজেক্ট, তাৰপিছত পেপাৰ কোড। সো এনেকৈ আপোনালোকে A to Z আপোনালোকে বহাব লাগিব সেম টু সেম। তাৰপিছত আপোনালোকে ইয়াৰ পৰা আপোনালোকে এনসাৰটো লিখিব, কিয়নো 10 পেজৰ ওপৰত আপোনালোকে লিখিব নোৱাৰে। সো আপোনালোকে এইটো পেজৰ পৰা ষ্টাৰ্ট কৰিব। সো এনেকৈ আপোনালোকে প্ৰথম পেজটো লিখিব। সো প্ৰথম পেজটো লিখাৰ পিছত আপোনালোকে নেক্সট পেজটো এনেকৈ লিখিব। সো এনেকৈ লিখি আপোনালোকে সিৰিয়েল বাই, অৰ্থাৎ পেজ 1 পেজ 2 এনেকৈ লিখিব। সো লিখাৰ পিছত আপোনালোকে এইটো ফটো মাৰি ল'ব, অৰ্থাৎ আপোনালোকৰ মোবাইলৰ কেমেৰাটো অলপ ভাল হ'ব লাগিব। সো ফটো মাৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব, এখন এপছ ডাউনলোড কৰিব লাগিব। সো এপছটো আপোনালোকৰ প্লে ষ্টৰত পাই যাব, Adobe স্ক্যান ৰিচাৰ্জ কৰিলে পাব। সো সেই এপছৰ লিংকটো মই ভিডিওটোৰ ডেসক্ৰিপশ্যনত দিম, সো তাৰ পৰা আপোনালোকে চাব পাৰিব। সো সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পিছত আপোনালোকক ৰেজিষ্টাৰ কৰিব দিব। সো ৰেজিষ্টাৰটো আপোনালোকে জিমেইল বা ফেচবুক দি আপোনালোকে কৰি ল'ব পাৰিব। আৰু লগতে এইসমূহ কাম, অৰ্থাৎ এই এপছটোত যে ডাউনলোড কৰিব এইটো কিন্তু এক্সামৰ সময়ত নকৰিব, এক্সামৰ আগতে ডাউনলোড কৰি ৰাখি থ'ব। সো এপছটো অন কৰাৰ পিছত আপোনালোকে যিসমূহ ফটো মাৰিলে, সো সেই ফটোসমূহ একফালৰ পৰা সিলেক্ট কৰিব। অৰ্থাৎ আপোনালোকে নিশ্চয় গম পায় যে ফটো যদি মাৰে, অৰ্থাৎ পেজ নম্বৰ 1 যদি আপোনালোকে 1ৰ পৰা যদি ষ্টাৰ্ট কৰে, তেতিয়াহ'লে কিন্তু পেজ নম্বৰ 1টো লাষ্টত গৈ পৰে। সো আপোনালোকে সেই লাষ্টৰ পৰা, অৰ্থাৎ সিৰিয়েল বাই সিৰিয়েল আপোনালোকে সিলেক্ট কৰিব। অৰ্থাৎ এনেকুৱাকৈ আপোনালোকে 1 2 3 এনেকৈ আপোনালোকে সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত ইয়াতে ৰাইট সাইডত মই ক্লিক কৰিলোঁ। সো ক্লিক কৰাৰ পিছত অলপ সময় ল'ব ইম্পৰ্টিং ফটো বুলি। সো সময় লোৱাৰ পিছত আপোনালোকে ইয়াতে চাওক যে স্ক্যান হৈ আছে, অৰ্থাৎ স্ক্যান হৈছে। বাট আপোনালোকে যদি এনেকুৱা নিবিচাৰে, আপোনালোকে ডাইৰেক্ট যিটো ইয়াতে চাওক যে কালাৰ বুলি এটা অপশ্যন আছে। সো এইটোত ক্লিক কৰিলে আপোনালোকৰ যেনেকুৱা অৰিজিনেল ফটো ক্লিক কৰিছিল, সো তেনেকুৱাকৈ দিলে অলপ বেছি ভাল হ'ব চাগে। আৰু সেইটো ইয়াতে মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত ইয়াতে তলত চাওক যে এপ্লাই টু অল পেজ। সো এইটোত ক্লিক কৰিব যদি এনেকুৱাকৈ বিচাৰে। সো এনেকুৱাকৈ বিচাৰিলে আপোনালোকে এইটোত এপ্লাই ফৰ অল পেজত ক্লিক কৰিলে গোটেইখিনি এনেকুৱা অৰিজিনেল ফটো নিচিনা হ'ব। কৰাৰ পিছত আপোনালোকে ওপৰত চাওক যে ইয়াতে আপোনালোকৰ ৰিনাম কৰাৰ কাৰণে এটা অপশ্যন আছে। সো আপোনালোকে এতিয়াও কৰিব পাৰে, অলপ পিছতো কৰিব পাৰিব, বাট আপোনালোকে এতিয়া কৰিলে ভাল। সো ইয়াতে আপোনালোকৰ প্ৰথমে কি দিব দিছে, ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিব দিছে। অৰ্থাৎ PDF-টো যেতিয়া কৰিব, ক্ৰিয়েট কৰিব, সো PDF-ৰ যিটো নাম সেইটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম দিব লাগিব, অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো তাতে দিব লাগিব। সো ৰেজিষ্ট্ৰেশ্যন লিখি তাৰপিছত নম্বৰটো লিখি তাৰপিছত আকৌ আৰু এটা বস্তু দিব দিছে যে সাবজেক্ট কোড, অৰ্থাৎ পেপাৰ কোড। সো পেপাৰৰ কোড যিটো সেইটো আপোনালোকে ইয়াতে দিব লাগিব। দিয়াৰ পিছত আপোনালোকে অকেত ক্লিক কৰিব। সো অকেত ক্লিক কৰাৰ পিছত ওপৰত চাওক যে আপোনালোকে সেভ PDF বুলি এটা অপশ্যন আছে। সো সেভ PDF-টো ক্লিক কৰিলোঁ। সো সেভ PDF-ত ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এখন পেজ আহিব। সো সেভ হ'ল, বাট এতিয়ালৈকে আপোনালোকৰ মোবাইলত এতিয়ালৈকে যোৱা নাই। সো সেভ এইটো ক্লাউডত হ'ল। সো তাৰপিছত ইয়াতে তলত চাওক যে মোৰ বুলি এটা অপশ্যন আছে। সো মোৰ অপশ্যনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে চাওক যে কপি টু ডিভাইচ বুলি এটা অপশ্যন আছে, প্ৰথম যিটো, সেইটোত আপোনালোকে ক্লিক কৰিলে। সো ক্লিক কৰাৰ পিছত আপোনালোকে যিকোনো এটা ফল্ডাৰ সিলেক্ট কৰিব। সো মই ইয়াতে যিটো ৰিনাম অলৰেডি কৰিছোঁ, সো এতিয়া মই আৰু নকৰোঁ। সেতে ৰিনাম এতিয়াও কৰিব পাৰে যদি তেতিয়া কৰা নাছিলে। সো তাৰপিছত ইয়াতে আপোনালোকে কি কৰিব, তলত চাওক যে এইটো সেভ বুলি আছে। সো সেভত আপোনালোকে ক্লিক কৰিলে, সো সেভ হৈ গ'ল। সো সেভ হোৱাৰ পিছত এতিয়া আপোনালোকে চেক কৰিব পাৰিব মানে সেইটো সেভ হ'ল না নাই। সো আপোনালোকৰ মোবাইলত ফাইলত যাই কিনে আপোনালোকে ডকুমেণ্টছত গ'লে আপোনালোকে চাব ইয়াতে মোৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ যিটো এয়া চাওক, প্ৰথম যিটো সেইটো আহিছে। সো এনেকৈ আপোনালোকে বস্তুটো সেভ কৰিব। সো সেভ কৰাৰ পিছত আপোনালোকক আগতে কৈছোঁ যে যোৱাকালি মই দুটা ভিডিও বনাইছিলোঁ। এটা আছিল যে আপোনালোকে অনলাইনৰ বা অফলাইন দুয়োটা মাধ্যমৰ কাৰণে কেনেকৈ এপ্লাই কৰিব লাগিব।
সো হেতু ভিডিও বনাইছিলোঁ তাৰ পিছত আপোনালোকৰ হেৰি কেনেকৈ আপোনালোকে এক্সামসমূহ দিব লাগিব সো হেতু আপোনালোকক হেৰি টাৰ্মছ এণ্ড কণ্ডিশ্যন যিসমূহ আছিল হেতু আপোনালোকক ভিডিও বনাই কৈ দিছিলোঁ সো সেই ভিডিও দুটা যদি আপোনালোকে চোৱা নাই সেই ভিডিও দুটা চাই ল'ব তাৰো লিংক মই এই ভিডিওটো ডেছক্ৰিপশ্যনত দিম সো এই পিডিএফটো সেভ কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব আপোনালোকক যোৱাকালি কৈছিলোঁ যে আপোনালোকৰ মোবাইল অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যেটো মোবাইল দিছিল সেই মোবাইল নম্বৰত এটা ইউজাৰ আইডি দিব সো সেই আইডিটোত আপোনালোকে লগইন কৰি মানে হেতু ওয়েবসাইটত যাব লাগিব আৰু সেই ওয়েবসাইটত গৈ আপোনালোকে এই পিডিএফটো আপলোড কৰিব লাগিব সো হেতুটো মই এতিয়া প্ৰ্যাকটিক্যালি দেখাব নোৱাৰিম কেনেকৈ পিডিএফটো আপলোড কৰিব লাগিব সেই ওয়েবসাইটত তাতে এটা অপচন আহিব ইজি অপচনে আহিব সো তাতে আপোনালোকে জাস্ট এই পিডিএফটো এডি কৰিলে আপলোড কৰিলে হৈ গ'ল সো বন্ধুসকল আশা কৰোঁ এই ভিডিওটো আপোনালোকক ভাল লাগিছে সো যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব সো এনেকুৱা গুৰুত্বপূৰ্ণ ভিডিও মই আপলোড কৰি থাকো সো প্লিজ আপোনালোকে যদি মিষ্টাৰ সকম ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই সো প্লিজ সাবস্ক্ৰাইব কৰিব সো আজিলৈকে নাই বাই জয় অসম Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't show me no love and that's fine. Fuck local radio stations, I got more plays than all of these rappers combined. I'm going